নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকে সকলোৱে জানে যে আজি বহু প্ৰত্যাশিত NRCৰ পূৰ্ণাংগ খচৰাখন প্ৰকাশ পালে, কিন্তু তাৰ ভিতৰৰ পৰা 19,06,657 মানুহৰ নাম বাদ পৰিল। এতিয়া প্ৰশ্ন হয় যে এই 19,06,657 মানুহ সঁচাকৈ বিদেশী নেকি? যদি বিদেশী নহয়, তেনেহ'লে তেওঁলোকক কিয় বিদেশী ন্যায়াধীকৰণৰ আদালতলৈ যাবলৈ কোৱা হৈছে? বন্ধুসকল, আপোনালোকক এইটো ভিডিঅ'ত জনাম যিসকলৰ নেকি NRCৰ পৰা নাম বাদ পৰিছে, তেওঁলোকে কি কৰিব লাগিব, ক'ত যাব লাগিব আৰু কেনেকৈ আপুনি আপোনাৰ নামটো NRCত অন্তৰ্ভুক্ত কৰিব পাৰে। বন্ধুসকল, আজিৰ এই সৰু ভিডিঅ'টো চাই আপোনাৰ মনত যিটো নেকি ভয় বা আশংকাৰ যদি সৃষ্টি হৈছে, তেনেহ'লেহে কিন্তু সেইটো আঁতৰি যাব। অতি সহজতে আপুনি আপোনাৰ নামটো NRCত অন্তৰ্ভুক্ত কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকক। যদি আপোনাৰ নাম NRCত অন্তৰ্ভুক্ত হোৱা নাই, তেনেহ'লে আপোনাক NRC কৰ্তৃপক্ষ অতি কম সময়ৰ ভিতৰত এটা জাননী যোগে আপোনাক জনাই দিয়া হ'ব যে আপোনাৰ নামটো কিহৰ কাৰণে NRCত অন্তৰ্ভুক্তি হোৱা নাই। আপোনালোকে সকলোৱে হয়তো গম পায় যে অসমত বিধি ন্যায়াধীকৰণ আদালত আগতেও আছিল, কিন্তু NRCক যিটো সমস্যাক লৈ অসম চৰকাৰ হওক বা কেন্দ্ৰীয় চৰকাৰে মিলি অসমত বিধি ন্যায়াধীকৰণৰ সংখ্যা কিন্তু ভালে সংখ্যক আগবঢ়াই নিছে, মানে বেছিকৈ দিছে আৰু। তো আপোনালোকৰ যদি যেতিয়া নেকি NRC কৰ্তৃপক্ষই আপোনাক জাননী যোগে জনাই দিয়া হ'ব যে আপোনাৰ নামটো এইটো কাৰণত NRCত অন্তৰ্ভুক্ত হোৱা নাই, তেতিয়া আপুনি বিদেশী ন্যায়াধীকৰণৰ আদালতত যায়। আপোনাৰ যিটো ওচৰৰ বিদেশী ন্যায়াধীকৰণৰ আদালত আছে, তাতে যায় আপুনি আবেদন জনাব লাগিব যে মোৰ নামটো NRCত অন্তৰ্ভুক্ত হোৱা নাই, মই এজন প্ৰকৃত ভাৰতীয় মানুহ, কিহৰ কাৰণে মোৰ নামটো NRCত অন্তৰ্ভুক্ত নহ'ল, এইটো জনাই আপুনি বিদেশী ন্যায়াধীকৰণৰ আদালতত প্ৰথমতে আবেদন জনাব লাগিব। তাৰপিছত বিদেশী ন্যায়াধীকৰণৰ আদালতে আপোনাৰ যিবোৰ নেকি ডকুমেণ্টছ আছে, ডকুমেণ্টছবোৰ ভেৰিফিকেশ্যন কৰিব যে অৰিজিনেল এই মানুহজন ভাৰতীয় নাগৰিক হয় নেকি। যদি আপুনি প্ৰকৃততে ভাৰতীয় নাগৰিক হয়, তেনেহ'লে আপোনাৰ কোনো ভয় বা আশংকাৰ কোনো কথাই নাহে, কিয়নো আপোনাৰ নামটো NRCত অন্তৰ্ভুক্ত হোৱাটো খাটাং। 100% চিয়ৰিটি দিছোঁ, আপোনাৰ যদি সম্পূৰ্ণ ডকুমেণ্টছ আছে, লেগেচিৰ পৰা আৰম্ভ কৰি আপোনাৰ লিংকেজ চাৰ্টিফিকেট পৰ্যন্ত যদি আপোনাৰ আছে, তেনেহ'লে আপুনি কিন্তু NRCত আপোনাৰ নামটো অন্তৰ্ভুক্ত হ'বই। বন্ধুসকল, আপোনালোকে এইটোক লৈ কোনো ধৰণৰ অপপ্ৰচাৰ বা ভুৱা বাতৰিত আপোনালোকে কাণ নিদিব, কিয়নো এনেকুৱা কিছুমান দুষ্ট চক্ৰ আছে, কি কৰে অপপ্ৰচাৰ কৰি মানুহক ভয় বা আশংকা দি থাকে। বন্ধুসকল, আপোনালোকক এওঁলোকৰ কথাত কোনো ধৰণৰ কাণ নিদিব। আপোনালোকে অলপ সময় অপেক্ষা কৰক, অলপ ধৈৰ্য ধৰক। অতি সোনকালে NRC কৰ্তৃপক্ষই আপোনালোকক জনাই দিব যে NRCত আপোনাৰ নামটো কিহৰ কাৰণে হোৱা নাই। বন্ধুসকল, আপোনালোকে এটা মন কৰিব কি যে ইমান ডাঙৰ এটা কাম NRC কৰ্তৃপক্ষই কৰিছে, সামান্য পৰিমাণে ভুল হ'ব পাৰে, প্ৰকৃত ভাৰতীয় এজন দুজনৰ নাম বা সামান্য পৰিমাণে ভুল হ'ব পাৰে, সেইটো কোনো ডাঙৰ কথা নহয়, কিন্তু আপোনালোকক সুবিধা দিয়া হৈছে, NRC কৰ্তৃপক্ষই সম্পূৰ্ণৰূপে সহযোগ কৰিছে যে প্ৰকৃত ভাৰতীয় নাম যাতে কোনো পধ্যেই বাদ নপৰে। বন্ধুসকল, আৰু যদি NRCৰ বিষয়ে কিবা জানিবলগীয়া আছে, তেনেহ'লে কমেণ্ট বক্সত আপুনি জনাব পাৰে। বন্ধুসকল, যদি ভিডিঅ'টো ভাল পালে, তেনেহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰক, কিয়নো যদি আপোনাৰ ফ্ৰেণ্ডৰ বা আপোনাৰ পৰিয়ালৰ বা আপোনাৰ আত্মীয় কোনোবাৰ নাম বাদ পৰিছে, তেওঁলোকে যাতে গম পায় যে কেনেকৈ কি প্ৰচেছত কি কৰিব লাগে।